ৰচকী, গাভৰু, আইদেউ, লিহিৰি, ঢাপলি, ধুনপেচ। নমস্কাৰ, কি খবৰ আপোনালোকৰ? চাৰিওফালে বৰষুণ দি আছে, পানী হৈ আছে। আশা কৰিছোঁ সকলো নিজৰ নিজৰ ঘৰতে সুস্থ হৈ আছে, ছেফ হৈ আছে। ময়ো ঘৰতে আছোঁ, সেইকাৰণে ভাবিলোঁ এটা ভিডিঅ' বনাওঁ। আচলতে আপোনালোক সকলোকে এটা কথা জনাওঁ বুলিহে এই ভিডিঅ'টো বনাইছোঁ। আপোনালোকে বহুত দিনৰ পৰা, বহুত দিনো নহয়, ঠিক একমাহ ডেৰমাহমানৰ পৰা হয়তো মোৰ ফেচবুকত কিছুমান থলুৱা বেগৰ ফটো দি থকা দেখিছে হয়তো, বা হোৱাটছএপত ষ্টেটাছ দি থকা দেখিছে হয়তো। সকলোৱে ভাবিছে চাগে এয়া বা তৰামাই বাইদেউ কি কৰিছে, নতুন ব্যৱসায় আৰম্ভ কৰিছে নেকি। সৰু সুৰাকৈ ব্যৱসায় নকৰাও নহয় বাৰু, কিন্তু সেই বেগখিনিৰ কথাই মই আপোনালোকক আজি কওঁ বুলি এই ভিডিঅ'টো বনাইছোঁ। প্ৰথমতে এই বেগখিনি, এয়া মই আপোনালোকক বেক কেমেৰা কৰি ভালকৈ দেখুৱাম এটা এটাকৈ বেগ। এই বেগখিনি সকলোৱে সুধিছে যে এই বেগখিনি আপুনি নিজে বনায়নে, আপোনালোকৰ কোনোবা কিবা ফেক্টৰী আছে বা কিবা তেনেকুৱা নেকি সুধিছে বহুতে। মই বেগখিনি নবনাওঁ, আমাৰ হয়, আমাৰ এটা ফেক্টৰী আছে। সেইকাৰণে ভাবিলোঁ ইমান দিনে নিজৰ ঘৰতে ইমান ধুনীয়া কাম এটা হৈ আছে, এইবাৰ ভাবিলোঁ ময়ো আগ্ৰহ কৰোঁ, ইমান ধুনীয়া ধুনীয়া বেগখিনি আপোনালোকৰ মাজলৈ মই আগবঢ়াই দিওঁ বুলি এই কামটো হাতত লৈছোঁ। এই বেগখিনি আমাৰ ফেক্টৰী এটা আছে, তাত 10-15 গৰাকী মহিলাই, 10-15 গৰাকী বাইদেউ ভণ্টি মিলি এই কামটো কৰে, ইমান ধুনীয়া ধুনীয়া বেগবোৰ বনায়। মই আপোনালোকক এতিয়া বেগ কেমেৰা কৰি বেগখিনি চিনাকি কৰাই দিম। বেগখিনিৰ ধুনীয়া ধুনীয়া নামো আছে, কিন্তু এয়া হৈছে মোৰ ওচৰত বৰ্তমান থকা বেগ। বহুতখিনি অৰ্ডাৰ আছিলে, অৰ্ডাৰখিনি দিয়া হ'ল, এইখিনি সদ্যহতে আছে। এইখিনিৰ নামকেইটা আমাৰ মানে ফেক্টৰীত যিকেইগৰাকী বাইদেউ ভণ্টিয়ে কাম কৰে তেওঁলোকে বেগখিনিৰ এটা ধুনীয়া ধুনীয়া নাম ৰাখিছে। এইকেইটা, এইটো ডিজাইনৰ যিটো বেগ, এই ডিজাইনৰ বেগটোৰ নাম হৈছে কইনা। আপোনালোকে বহুতে হয়তো মোৰ ফেচবুকত যিসকল বন্ধুৰ তালিকাত আছে তেওঁলোকে বহুতে এই বেগখিনিৰ নামটো জানে। বাকী আনসকলৰ কাৰণে কৈছোঁ, এইটো যিটো, এইটো সৰু অকণমান, সেইকাৰণে এইটোৰ নাম হৈছে সৰু কৰি। সৰু কৰিৰ আৰু ডিজাইন কিছুমান আছে মোৰ ওচৰত, এইখিনি মই দেখুৱাইছোঁ। এয়া, এইটো এটা আছে, এইটো এটা কোলাত আছে, তাৰপিছত এইকেইটা দেখিছে, এইকেইটা হৈছে, এইকেইটা ৰঙাত আছে, এইটো এটা, এইটো, এইকেইটা, এইকেইটা সৰু কৰি। তাৰপিছত এইখিনিতে যিটো আছে দেখিছে, এইখিনিতে থকা এই বেগটো, এই বেগটোৰ নাম হৈছে ৰাজকুমাৰী। সঁচাই ৰাজকুমাৰীৰ নিচিনা ধুনীয়া হয়নে বাৰু দেখিবলৈ, ৰাজকুমাৰী। এইটো, এইজনীৰ নাম হৈছে বহাগী। এইজনী, এইজনী নীলাত আছে, বৰ্তমান নীলাত আছে, আৰু ৰঙাটো আছিলে, বেলেগ বেলেগ কালাৰতো পোৱা যায়, বৰ্তমান মোৰ ওচৰত এই নীলাটোৱে বাকী আছেগৈ। অৱশ্যে বেছি অলপমান আনি থোৱা হয়, বেছিকৈ আনি থোৱাও নহয়, কেতিয়াবা যেতিয়া বহুত বেছি অৰ্ডাৰ দি দিয়ে তেতিয়াহ'লে বনাই দিয়া হয়, আৰু বনাওঁতে বৰ বেছি সময় নালাগে। অৰ্ডাৰ দিবলৈ কওঁ, দিবলৈ ক'লে খুব বেছি 5 দিনৰ ভিতৰত আমাৰ অৰ্ডাৰখিনি কমপ্লিট হৈ যায়। এইটো হৈছে লিহিৰি, এইজনীৰ নাম লিহিৰি। তাৰপিছত এই লিহিৰিৰ বেলেগ বেলেগ ডিজাইনো আছে, এইটো, এইটো সেউজীয়াত আছে, এইটো এটা ৰঙাত আছে। থুলমূলকৈ আপোনালোকক দেখুৱাইছোঁ দেখুৱাব পৰাখিনি। তাৰপিছত এইটো হৈছে সৰু ঢাপলি, এইটো এটা শ্লিং বেগ, এইটো শ্লিং, এইটো আমি ওলমাই ল'ব পৰা বেগ। এই ঢাপলিৰ আকৌ আৰু এটা বেলেগ ডিজাইন আছে, এয়া হৈছে, এয়া হ'ল ডাঙৰ ঢাপলি, এইজনী হৈছে ডাঙৰ ঢাপলি। এই ঢাপলিকেইটা আপোনালোকে শ্লিঙত পাব, তাৰমানে ইয়াৰ ফিটাডাল দীঘল। এইটো হ'ল শ্লিং ঢাপলি, তাৰপিছত ঢাপলিৰ আৰু বহুত ডিজাইন আছে, এয়া, এয়া হৈছে, এয়া ঢাপলি, এইখিনিৰ নাম হৈছে ঢাপলি। এইবাৰ ৰঙা, ৰঙা ক'লা, নীলা, তাৰপিছত এয়া আছে ঢাপলি, এইকেইটাও ঢাপলি। তাৰপিছত এই ডাঙৰ ডাঙৰ
এই কেইজনীৰ নাম হৈছে আইদেউ আইদেউ আইদেউৰ আৰু এটা ডিজাইন আছে এইটো এয়া মই কৈছোঁৱেই যেতিয়া বহুত বহুত অৰ্ডাৰ থাকে তেতিয়া বনাই দিয়া হয় সদ্যহতে মই অলপ অলপকৈ ৰাখিছোঁ এয়া কইনা ডিজাইন দেখুৱালোঁ কইনাৰ এয়া বেলেগ বেলেগ ফুলত আছে বেলেগ বেলেগ ফুলৰ ডিজাইন এয়া এয়া ৰঙা ক'লা এইটো ৰঙা এইটো এটা ডিজাইন ইতিমধ্যে মই যেতিয়াৰ পৰা কামটো আৰম্ভ কৰিছোঁ কামটো আৰম্ভ কৰাৰ পৰাই বেছিকৈ যদি মানুহে পচন্দ কৰিছে এইটো আৰু বেছিকৈ বিচাৰিছে এনেকুৱা ডিজাইন সঁচাই বহুত ধুনীয়া দেখিবলৈ তাৰপিছত এইখিনি কইনা আৰু বৰ ধুনীয়া এটা ডিজাইন আপোনালোকক মই দেখুৱাম এইজনী এইজনী হৈছে ৰাংঢালি ৰাংঢালিজনী চাওকচোন ইমান ধুনীয়া ৰাংঢালি ৰাংঢালিৰ আৰু এয়া মোৰ ওচৰত আৰু কেইটামান আছে নীলা আৰু ৰঙা তাৰপিছত ৰাংঢালিৰ পিছত এইকেইজনী হৈছে গাভৰু গাভৰু এয়া হ'ল গাভৰু এইজনী চাওক এইজনী গাভৰু গাভৰুৰ আৰু এজনী গাভৰু আছে এই দুটা কালাৰত আছে এয়া গাভৰু বেলেগ বেলেগ কালাৰতো কৰা হয় বৰ্তমান এইকেইটাই দিছে এইকেইটাই বনোৱা হৈছে তাৰপিছত যেনেকৈ আমাৰ ওচৰত যেনেকৈ আপোনালোকক সৰু কুঁৱৰী দেখুৱাইছিলোঁ সৰু কুঁৱৰীৰ নিচিনাকৈ আছে এইকেইজনী হৈছে বৰ কুঁৱৰী এইকেইজনী এইটো বৰ কুঁৱৰী তাৰমানে সৰু কুঁৱৰীতকৈ চাইজটো অলপমান ডাঙৰ আৰু কেইটামান আছে ডিজাইন মোৰ ওচৰত বহুতখিনি ইতিমধ্যে মানুহে পচন্দ কৰি লৈও গৈছে তাৰপিছত ৰাজকুমাৰীৰ এয়া মোৰ ওচৰত বেলেগ বেলেগ ডিজাইন আছে এইটো এটা ৰাজকুমাৰী এয়া বহুতে হয়তো ফেচবুক বা হোৱাটছএপত দেখিছেই তাৰপিছত আৰু কেইটামান আছে এইকেইজনী হৈছে ৰচকী ৰচকী এয়া এইটো হৈছে ৰচকী ৰচকীৰ আৰু এয়া ডিজাইন আছে ক'লাত আছে ৰঙাত আছে বিভিন্ন ৰঙত বিভিন্ন প্ৰিণ্টত আমি কৰি দিওঁ কাষ্টমাৰে বা ৰাইজে যি বিচাৰে আৰু সেইটো আৰু ধুনীয়া ধুনীয়া বেগকেইটা মই আপোনালোকক দেখুৱাই নাই সৰু সৰু তিলিকা তিলিকা এই অকণমানি অকণমানি ধুনীয়া ধুনীয়া বেগকেইটাৰ নাম কি জানেনে বাৰু আপোনালোকে ধুনপেচ এইকেইটা এইকেইটা হ'ল ধুনপেচ ধুনপেচ এয়া টচত কৰা টচ মুগাৰে বনোৱা এয়া ধুনপেচ আছে আৰু আপোনালোকক মই দেখুৱাম আৰু কেইটামান আছে এয়া এয়া হৈছে গামোচাত কৰা এয়া গামোচাৰে বনোৱা ধুনপেচো আমাৰ ওচৰত আছে বহুতখিনি আচলতে থলুৱা সামগ্ৰীৰে আমাৰ যিহেতু গামোচা বা মুগা আমাৰ বৰ আপোন মুগাৰ কাপোৰ বা গামোচাৰখন আমাৰ যিহেতু বহুত আপোন সেই তেনেকৈয়ে সেয়া কাপোৰ দি আমাৰ বেগবোৰ তৈয়াৰ কৰা হৈছে আপোনালোকে দেখিলে এতিয়া বেগখিনি আচলতে আমি আজিকালি কি হয় ক'ৰবালৈ ওলাই গ'লে আমি সকলোবোৰ মেচিং মেচিং পিন্ধি ভাল পাওঁ একদম মূৰৰ কাটাডালৰ পৰা ভৰিৰ চেণ্ডেলৰলৈকে যেন আমি মিলাই পিন্ধিলেহে আমাক ভাল লাগিব শুৱনি লাগিব দেখি সেইকাৰণে যদি আমি বেলেগ সাজৰ লগত মেচিং মেচিং পিন্ধোৱেই আমি যদি গহনা পিন্ধোঁ আমি যদি কাপোৰৰ চেণ্ডেলৰ লগত মিলাই পিন্ধিব পাৰোঁ তেনেহ'লে আমি যদি থলুৱা কাপোৰ সাজৰ লগত থলুৱা বেগ এটানো কিয় নলওঁ সেই ভাবিয়েই মই এই ধুনীয়া বেগখিনি আপোনালোকৰ লগত চিনাকি কৰাই দিছোঁ আপোনালোকক যদি লাগে মোক জনাব মই ফেচবুকত বা হোৱাটছএপত মোৰ নাম্বাৰ দিয়া আছে আপোনালোকে মোক কণ্টেক্ট কৰিব আৰু নামখিনিতো আপোনালোকে গম পালেই আৰু নামখিনি এইকাৰণেই গোটেইখিনি ছোৱালী বা মহিলাৰ লগত জড়িত নাম দিয়া হৈছে কাৰণ এই ধুনীয়া ধুনীয়া বেগখিনিতো আমি মহিলাই লওঁ বা ছোৱালীখিনিয়ে লোৱা যায় সেইকাৰণে ইয়াৰ কোনোবাটোৰ নাম যদি আইদেউ দিছে গহীন ডাঙৰ এগৰাকী মানে গাম্ভীৰ্যপূৰ্ণ মানুহ এগৰাকীয়ে যদি ডাঙৰ সেই আইদেউ বেগটো লৈ কিমান খোৱাব বাৰু
বা গাভৰু কোনোবা ধুনীয়া ছোৱালী এজনীয়ে যদি গাভৰুটো লয় তেনেহ'লে কিমান ভাল লাগিব। সেইকাৰণে মহিলাৰ লগত জড়িত বা ছোৱালী মানুহৰ লগত জড়িত বস্তুৰ কাৰণে এই গোটেইখিনিৰ নাম আমাৰ ছোৱালীৰ ধৰণৰ নামেৰে ৰখা হৈছে। ৰচকী, গাভৰু, আইদেউ, লিহিৰি, ঢাপলি, ধুনপেচ। গতিকে এইখিনি কথাই আপোনালোকক কওঁ বুলি আজি ভিডিঅ'টো বনালোঁ। আপোনালোকে ভিডিঅ'টো চাব আৰু যদি আপোনালোকক বেগ লাগে, এই থলুৱা বেগখিনিয়ে যদি আপোনালোকে নিজকে সজাব বিচাৰে, তেনেহ'লে মোৰ লগত যোগাযোগ কৰিব। আশা কৰিছোঁ সকলো ভালে থাকক। ইমান বৰষুণৰ মাজত ইমান চাৰিওফালে পানী হৈছে, পৰাপক্ষত যদি একেবাৰে বিশেষ কাম নাথাকে তেনেহ'লে ওলাই নাযাব, ঘৰৰ ভিতৰতে থাকক, নিজকে সুস্থ ৰাখিব, ছেফ কৰি ৰাখিব, ভালে থাকক সকলো। ধন্যবাদ।